Hey, Risto, welcome back to my YouTube channel. Aji moi jabal olaisu Grantha mela tate amar moromor janapriya youtuber dimpu dai ba aro tate ar bohot dar dar youtuber ba bolok kina lemi beshi dei na bari khide to arambho koro bolok আৰু এইখন হৈছে আমাৰ মঞ্চ
আৰু এইবিলাক চলি পৰীক্ষা দিছে কিবা ফাৰ্ষ্ট এইটো এইখন আছিল সৰুকে গ্ৰন্থমেলা আৰু আমি বহুত ৰাতিপুৱাটা আহিলোঁ কাৰণ ডিম্পুটা কথা আছিলে যে এই মানে খুলিলোঁ আমি ৰাতিপুৱা নটাতে আহিছিলোঁ এতিয়া দুটা তিনিটা বাজি যোৱা এতিয়া আমি ঘৰলৈ যাওঁ ৰাতিপুৱাটা আহিছিলোঁ নটা বজাতে কালি বোলে ডিম্পুটা আহিব আপুনি আহিব ভিডিঅ' ডিম্পুটা দেখাব এতিয়া বাই বাই এতিয়া আমি ঘৰলৈ যাওঁ যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা যাতে আমাৰ ভাল ভাল ভিডিঅ' বনাব পাৰোঁ এতিয়া বাই বাই।